আমি এটা কথা মানে পাহৰি যোৱা উচিত নহব যে এই আন্দোলনটোৰ বৈশিষ্ট্য আছিল এটো এটা স্বতঃস্ফূৰ্ত আন্দোলন। 2019 চনৰ ডিচেম্বৰ মাহত কটন বিশ্ববিদ্যালয়, গুৱাহাটী বিশ্ববিদ্যালয় বা বিভিন্ন বিশ্ববিদ্যালয় শিক্ষানুষ্ঠান, গোটেই অসমৰ বিভিন্ন ৰাইজ ওলাই আহিছিল। গোটেই অসমৰ বিভিন্ন ৰাইজে কোনো দল সংগঠনৰ আহ্বানত ওলাই অহা নাছিল। অসমৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছিল আৰু অসমৰ ৰাইজৰ সেই আহ্বানৰ স্বতঃস্ফূৰ্ত ওলাই অহা দেখিহে দল সংগঠনসমূহ অসমৰ ৰাইজৰ লগত ওলাই আহিছিল। গতিকে তাৰপিছত কৰোণা মহামাৰী আহিল, বিভিন্ন ধৰণৰ পলিটিক্স আৰম্ভ হ'ল। মই এটা কথাই ক'ব বিচাৰিছোঁ যে কৰোণাৰ বিভীষিকা গোটেই পৃথিৱীতে এটা এক বেলেগ ধৰণৰ পৰিৱেশ সৃষ্টি কৰিলে। তাৰ মাজতো কিন্তু অসমীয়াৰ মনত কিন্তু কাৰ বিৰুদ্ধে যি এক মানে এক এক ক্ষোভৰ উদগিৰণ, সেই উদগিৰণ সেই জুইকুৰা এতিয়াও জ্বলি আছিল। আৰু অসমীয়াই এটা কথা অসমীয়া জাতিটোৱে প্ৰমাণ কৰি দিছে, প্ৰতিগৰাকী স্বাভিমানী অসমীয়া, স্বাভিমানী অসমীয়া বুলি ক'ব লাগিব, যে অসমৰ ৰাইজে মনে প্ৰাণেৰে যিমানে তেওঁলোকে চেষ্টা নকৰক, আইন আকাৰে আনি নলওক, মনে প্ৰাণেৰে কাম আনি নলয়, আৰু কা যদি চৰকাৰী পক্ষই কিবা ধৰণে তেওঁলোকে বিচাৰে কা আনিব লাগে, তেওঁলোকে নিজৰ নিজৰ ঘৰত মন্ত্ৰী আমোলাবিলাকে, চৰকাৰৰ বিভিন্ন ধৰণৰ কৰ্মচাৰীবিলাকে, তেওঁলোকে যিবোৰ সদস্য আছে তেওঁলোকে নিজৰ নিজৰ ঘৰত ৰাখক, বহিলাগত নাগৰিকসমূহক। আমাৰ কথাটো হ'ল যে 71ৰ সেই যে 860গৰাকী যে শ্বহীদ অসম আন্দোলনৰ, এই 860গৰাকী শ্বহীদৰ তেজক অপমান কৰি চিটিজেন এমেণ্ডমেণ্ট এক্টখন আনিলে, কা আন্দোলনৰ ফলত 5গৰাকীকৈ আচলতে পাহুৱাল দেখাই নিজৰ তেজ দিলে, নিজৰ তেজেৰে ৰাজপথ ৰঙিয়াল কৰিলে। তাৰপিছত আটাইতকৈ হাস্যকৰ কথা এইটোৱে যে এইখন চৰকাৰে এতিয়া শ্বহীদ দিৱস পাতি আছে। গতিকে এয়া এক সাংঘাতিক ধৰণৰ বলিউড হলিউডেও পাত্তা নোপোৱা এখন ড্ৰামা, আৰু এই ড্ৰামাখন চৰকাৰে কৰিছে, আৰু ড্ৰামাখন অসমৰ ৰাইজে ইতিমধ্যে বুজি উঠিছে। একোছৰ নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁলোকে গম পাইছে, চৰকাৰে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও গম পাইছে যে কিবা কাৰণত যদি বিশ্ববিদ্যালয়সমূহ, আৱাসগৃহসমূহ, হোষ্টেলসমূহ খুলি দিয়ে তেতিয়াহ'লে কা আন্দোলন পুনৰ জোৰদাৰ হৈ উঠিব, কাৰণ স্বতঃস্ফূৰ্ত আন্দোলন, ছাত্ৰ সমাজ আজি স্বতঃস্ফূৰ্তভাৱে আজি ওলাই আহিছে। গতিকে তেনে এক পৰিপ্ৰেক্ষিতত তেওঁলোকে ধুনীয়াকৈ সকলোবিলাক নিৰ্বাচনী কুচকাবাজ চলাই আছে, নিৰ্বাচনৰ বিৰুদ্ধে নিৰ্বাচনৰ বিভিন্ন মিটিং পাতি আছে, কিন্তু বিশ্ববিদ্যালয় শিক্ষানুষ্ঠানসমূহ খুলি দিবলৈ তেওঁলোকে অপৰাগ, তেওঁলোকে বিচৰা নাই। গতিকে তেওঁলোকে ছাত্ৰ সমাজৰ প্ৰতিবাদী কণ্ঠক ভয় কৰে, ভয় কৰিছে, আৰু আমি এইটোৱে বিচাৰোঁ যে আৰু ক'ব বিচাৰোঁ যে অসমৰ প্ৰতিগৰাকী স্বাভিমানী অসমীয়াই মনে প্ৰাণেৰে কা মানি নলয়, যিমানে ন্যায়ালয়ৰ কথা হওক, কা মানুহ আনি কিনে ইয়াত হেৰণ কৰক, কাৰ বিৰুদ্ধে জোৰদাৰ আন্দোলন হ'ব, অসমৰ ৰাইজে তেওঁলোকৰ যিখন নাটক সেই নাটকখন বুজিছে, আৰু আজিও ইয়াত মানুহ উপস্থিত হৈছে ইমানখিনি বাধাৰ পিছতো, ইমানখিনি খেলি মেলিৰ পিছতো। গতিকে অসমৰ ৰাইজৰ মনত এতিয়া কেৱল মাত্ৰ সেই অসম গণ পৰিষদৰ সেই ফটো আমি প্ৰগ্ৰেছিভ জাতীয়তাবাদ নাই, অসমৰ ৰাইজৰ উঠি অহা প্ৰজন্মৰ মাজত আপোচিন জাতীয়তাবাদৰ শিপাডাল ইতিমধ্যে আগৰ পৰা আছে আৰু গঢ়ি উঠিছে ভালকৈ, আৰু অসমৰ সেই যুৱ প্ৰজন্মই স্বতঃস্ফূৰ্তভাৱে এই আন্দোলন আগলৈকে লৈ যাব, যেনেকৈয়ে নহওক, যিয়ে নহওক, পথ যিয়ে নহওক, সেই আন্দোলন হ'ব লাগিব। এয়া অসমৰ অসমীয়াইক ৰক্ষাৰ স্বাৰ্থত, অসমৰ জাতিবাদীবাদী সঁচা অৰ্থত ৰক্ষাৰ স্বাৰ্থত 860গৰাকী শ্বহীদৰ তেজক সঁচা অৰ্থত ন্যায্যতা প্ৰদানৰ বাবে আমাৰ এই আন্দোলন চলি যাব।